পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই তোমালোকলৈ লৈ আহিছোঁ সপ্তম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ পাঠ 17 মোগল যুগ সমাজ আৰু সংস্কৃতি এই পাটিৰ প্ৰশ্নৰ উত্তৰকেইটা। গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিবা আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো যাতে লাইক কৰি দিবা আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু এই ভিডিঅ'টো চোৱাৰ পিছত বেলেগ পাঠৰ ভিডিঅ' চাবৰ কাৰণে প্লে'লিষ্টলৈ যাবা। ঠিক আছে, তোমালোকে এইকেইটা পঢ়িবা, যোৱা মনত ৰাখিবলগীয়া কথা, ইয়াৰ পৰা পৰীক্ষাত প্ৰশ্ন আহে, তো এইখিনি পঢ়িবা। নেক্সট এয়া হৈছে তোমালোকৰ অনুশীলনী, 1 নম্বৰত দিছে উত্তৰ দিয়া, তাৰপিছত 2 নম্বৰত দিছে শুদ্ধ উত্তৰ বাছি উলিওৱা, 3 নম্বৰত দিছে খালী টাইপৰ পৰা, 4 নম্বৰত দিছে 50টামান শব্দৰ ভিতৰত উত্তৰ লিখা, 5 নম্বৰত দিছে মোগল যুগৰ ভাৰতৰ স্থাপত্যসমূহৰ চিত্ৰ সংগ্ৰহ কৰি এটি এলবাম প্ৰস্তুত কৰা, 6 নম্বৰত দিছে তলত দিয়া ছবিবোৰৰ ওপৰত তোমাৰ নিজৰ বহীত দহোটাকৈ বাক্য লিখা। তো ছাত্ৰ ছাত্ৰীসকল, বলা আমি এটা এটা কুৱেশ্যন আনচাৰ ডিছকাছ কৰোঁ। তোমালোকক 1 নম্বৰত দিছে উত্তৰ দিয়া, ক'ত দিছে সাসারামৰ সমাধি কোনে নিৰ্মাণ কৰিছিল, উত্তৰত লিখিবা সাসারামৰ সমাধি আফগান নেতা শ্বেৰ শ্বাহে নিৰ্মাণ কৰিছিল। খত দিছে আকবৰৰ দিনত অট্টালিকা সজাওঁতে বিশেষভাৱে কি ব্যৱহাৰ কৰা হৈছিল, ইয়াৰ উত্তৰত লিখিবা আকবৰৰ দিনত অট্টালিকা সজাওঁতে বিশেষভাৱে ৰঙা শিলৰ গুড়ি ব্যৱহাৰ কৰা হৈছিল। গত দিছে তাজমহল কোন নদীৰ পাৰত অৱস্থিত, উত্তৰ দি লিখিবা তাজমহল যমুনা নদীৰ পাৰত অৱস্থিত। গত দিছে ময়ূৰ সিংহাসন তৈয়াৰ কৰা কাৰিকৰজনৰ নাম কি, উত্তৰ দি লিখিবা ময়ূৰ সিংহাসন তৈয়াৰ কৰা কাৰিকৰজনৰ নাম হ'ল বেবদন খা। নেক্সট অংগত দিছে অসমত ভক্তি আন্দোলনৰ ধাৰাটোক কি বুলি জনা যায়, উত্তৰত লিখিবা অসমত ভক্তি আন্দোলনৰ ধাৰাটোক বৈষ্ণৱ আন্দোলন বুলি জনা যায়। প্ৰথমত দিছে কি দুটা ভাষাৰ সংমিশ্ৰণত উৰ্দু ভাষাৰ সৃষ্টি হৈছিল, উত্তৰত লিখিবা হিন্দুস্তানী আৰু পাৰ্চী ভাষাৰ সংমিশ্ৰণত উৰ্দু ভাষাৰ সৃষ্টি হৈছিল। 2 নম্বৰত দিছে শুদ্ধ উত্তৰ বাছি উলিওৱা, ক ফতেহপুৰ চিক্ৰীৰ অট্টালিকা নিৰ্মাণ কৰিছিল জাহাংগীৰে নে আকবৰে নে বাবৰে, তো জাহাংগীৰ আকবৰ বাবৰ এই তিনিজনৰ ভিতৰত হ'ব আকবৰ। ঠিক আছে, ফতেহপুৰ চিক্ৰীৰ অট্টালিকা নিৰ্মাণ কৰিছিল আকবৰে। খত দিছে তাজমহল নিৰ্মাণ কৰা হৈছিল ৰঙা শিলৰ গুৰিৰে সুদ বগা মাৰ্বলেৰে নে ইটা চিমেণ্টেৰে, তো এই তিনিটাৰ ভিতৰত হ'ব তাজমহল নিৰ্মাণ কৰা হৈছিল সুদ বগা মাৰ্বলেৰে। নেক্সট তোমালোকক গত দিছে অসমৰ ভক্তি আন্দোলনৰ গুৰি দৰোতা আছিল ৰামানন্দ অব্লিক গুৰুনানক অব্লিক শংকৰদেৱ। ঠিক আছে, ৰামানন্দ গুৰুনানক নে শংকৰদেৱ, অ'কে, তো তিনিজনৰ ভিতৰত শুদ্ধটো হ'ব শংকৰদেৱ, অসমৰ ভক্তি আন্দোলনৰ গুৰি দৰোতা আছিল শংকৰদেৱ। ঘট দিছে মোগল চিত্ৰশিল্পই চৰম উৎকৰ্ষ সাধন কৰিছিল জাহাংগীৰৰ নে শ্বাহজাহানৰ নে ঔৰংগজেৱৰ শাসনকালত, উত্তৰটো হ'ব জাহাংগীৰৰ। ঠিক আছে, মোগল চিত্ৰশিল্পই চৰম উৎকৰ্ষ সাধন কৰিছিল জাহাংগীৰৰ শাসনকালত। অংগত দিছে তুৰ্কী ভাষাৰ তুজুক ই বাবৰী নামৰ আত্মজীৱনীখনৰ ৰচক আছিল বাবৰ আকবৰ হুমায়ুন, উত্তৰত লিখিবা তুৰ্কী ভাষাৰ তুজুক ই বাবৰী নামৰ আত্মজীৱনীখনৰ ৰচক আছিল বাবৰ। ক পানীপতৰ কাবুলবাগ আৰু চম্বলৰ ডিচ বাবৰে নিৰ্মাণ কৰিছিল, খালী ঠাইত বহিব জুমা মছজিদ, পানীপতৰ কাবুলবাগ আৰু চম্বলৰ জুমা মছজিদ বাবৰে নিৰ্মাণ কৰিছিল। খ দেশৰ শাসনকালক মোগল স্থাপত্যশিল্পৰ স্বৰ্ণযুগ বুলি জনা যায়, উত্তৰত বহিব শ্বাহজাহানৰ। ঠিক আছে, শ্বাহজাহানৰ শাসনকালক মোগল স্থাপত্যশিল্পৰ স্বৰ্ণযুগ বুলি জনা যায়। গত দিছে জাহাংগীৰৰ দিনত দেশ শিল্পৰ চৰম বিকাশ হৈছিল, উত্তৰত লিখিবা জাহাংগীৰৰ দিনত মোগল
চিত্ৰ শিল্পৰ চৰম বিকাশ হৈছিল। নেক্সট গদ্দিছে আকবৰৰ দিনত প্ৰকাশ পোৱা অভিধানখনৰ নাম দেশ। উত্তৰত লিখিবা আকবৰৰ দিনত প্ৰকাশ পোৱা অভিধানখনৰ নাম ফাৰ্চী প্ৰকাশ। উংগদিছে অসমৰ বৈষ্ণৱ আন্দোলনৰ ধাৰাটোৰ মুখ্য প্ৰৱৰ্তক আছিল দেশ। ইয়াত দেশ আছে, তোমালোকে প্ৰশ্নটো কিতাপৰ পৰা চাই চাই লিখিবা, ঠিক আছে? তো সূত্ৰত লিখিবা অসমৰ বৈষ্ণৱ আন্দোলনৰ ধাৰাটোৰ মুখ্য প্ৰৱৰ্তক আছিল শ্ৰীমন্ত শংকৰদেৱ। আৰু এইটো এটা দাৰি হয়, ঠিক আছে, কুৱেশ্যন মাৰ্ক নহয়। এতিয়া চাৰিত চোৱা, চাৰিত দিছে পঞ্চাছটামান শব্দৰ ভিতৰত উত্তৰ লিখা। ক'ত দিছে এজন চিত্ৰকৰ আৰু সমালোচক হিচাপে জাহাংগীৰে ভাৰতীয় চিত্ৰকলাৰ কেনেদৰে পৃষ্ঠপোষকতা কৰিছিল? ইয়াৰ উত্তৰত লিখিবা জাহাংগীৰৰ দিনত মোগল চিত্ৰশিল্পই চৰম উৎকৰ্ষ সাধন কৰিছিল। তেওঁ নিজে এজন চিত্ৰপ্ৰেমী হোৱাৰ লগতে অভিজ্ঞ চিত্ৰ সমালোচকো আছিল। কল্পনাৰ পৰিৱৰ্তে বাস্তৱক প্ৰাধান্য দিবলৈ তেওঁ চিত্ৰকৰসকলক আহ্বান জনাইছিল। তেওঁৰ দিনত ক্ষুদ্ৰ চিত্ৰশিল্পই এক সুকীয়া আসন দখল কৰিছিল। এইটো এটা দাৰি হয়, ঠিক আছে, কুৱেশ্যন মাৰ্ক নহয়। এওঁৰ দিনত ভাৰতৰ বিভিন্ন প্ৰাক্তন চিত্ৰশিল্পৰ বিদ্যালয় গঢ়ি উঠিছিল। বিখ্যাত চিত্ৰকৰ মনচুৰ, মুৰাদ, বিখণ্ডা আদিয়ে জাহাংগীৰৰ ৰাজসভা শুৱনি কৰিছিল, ঠিক আছে? তো এতিয়া তোমালোকে উত্তৰটো লিখিবা, চোৱা মই কিমান চমকৈ লিখিছোঁ। খত দিছে মোগল যুগৰ স্থাপত্য কলা সংস্কৃতিলৈ শ্বাহজাহানৰ অৱদান। উত্তৰ দি লিখিবা শ্বাহজাহানৰ শাসনকালত মোগল স্থাপত্যশিল্পৰ বিকাশে চূড়ান্ত শিখৰত আৰোহণ কৰিছিল। তাৰপিছত লিখিবা তেওঁ সৌন্দৰ্যৰ সাধক আছিল। শ্বাহজাহানৰ ৰাজত্বকাল কলা সংস্কৃতিৰ যোগেদি ননদ বনদ হৈ পৰিছিল বাবে এই কালচোৱাক মোগল স্থাপত্যৰ স্বৰ্ণযুগ বুলি কোৱা হয়। কিন্তু স্থাপত্য ভাস্কৰ্য নিৰ্মাণত মুক্তহস্তে খৰচ কৰি শেষৰ ফালে তেওঁ সৰ্বশ্ৰান্ত হৈ পৰিছিল। শ্বাহজাহানে নিৰ্মাণ কৰা তাজমহল তেওঁৰ পত্নী প্ৰেমৰ অমৰ সাক্ষী। এতিয়া গত চোৱা, গত দিছে আকবৰৰ ধৰ্মনীতিয়ে মোগল যুগক কেনেদৰে প্ৰভাৱিত কৰিছিল? ইয়াৰ উত্তৰত লিখিবা আকবৰে তেওঁৰ ধৰ্মৰ প্ৰতি থকা অনুসন্ধিৎসা দূৰ কৰিবৰ বাবে ইবাদতখানা অৰ্থাৎ প্ৰাৰ্থনা গৃহ সজাইছিল। আদিতে এই ইবাদতখানাত সমবেত হোৱা গোড়া মুছলমানসকলক ধৰ্মৰ বিষয়ে আলোচনা কৰিবলৈ দিয়া হৈছিল। পাছলৈ অন্য ধৰ্মৰ পণ্ডিতসকলকো ইয়ালৈ নিমন্ত্ৰণ কৰা হৈছিল। সম্ৰাট আকবৰে নিজেও এই আলোচনাত যোগ দিছিল। সকলো ধৰ্মৰ হাৰুৱা কথাবোৰ শুনি আকবৰ মোহিত হৈছিল। সকলো ধৰ্মৰ মূল কথাবোৰ যে একে, সেই কথা তেওঁ উপলব্ধি কৰিছিল। সেয়েহে সকলো ধৰ্মৰ মূল কথাবোৰ লৈ তেওঁ এটি নতুন ধৰ্মমত উলিয়াইছিল। ইয়াকে আমি দিন ই ইলাহী বুলি জানো। তাৰপিছত লিখিবা আন ধৰ্মৰ মানুহকো ধৰ্মীয় স্বাধীনতা দিয়াটো তেওঁৰ এই ধৰ্ম নীতিৰ এক প্ৰধান বৈশিষ্ট্য আছিল। গদ্দিছে মোগল যুগৰ কেইগৰাকীমান উল্লেখযোগ্য মহিলাৰ নাম লিখা। উত্তৰত লিখিবা মোগল যুগৰ কেইগৰাকীমান উল্লেখযোগ্য মহিলাৰ নাম হ'ল গুলবেদন বেগম, নেক্সট লিখিবা নুৰজাহান বেগম, নেক্সট লিখিবা জাহানাৰা, ৰোষনাৰা, মমতাজ মহল, জুদাবাই, মানবাই জগত, গোসাঁই ইত্যাদি। এতিয়া পাঁচ নম্বৰত চোৱা, পাঁচ নম্বৰত দিছে মোগল যুগৰ ভাৰতৰ স্থাপত্যসমূহৰ চিত্ৰ সংগ্ৰহ কৰি এটি এলবাম প্ৰস্তুত কৰা। ছাত্ৰ ছাত্ৰীসকল এইটো পৰীক্ষাৰ ফালৰ পৰা বেছি ইম্পৰ্টেণ্ট নহয় আৰু তোমালোকে এইটো শিক্ষকৰ সহায় লৈ কৰিবলৈ চেষ্টা কৰিবা। এতিয়া ছয় নম্বৰত চোৱা, ছয় নম্বৰত দিছে তলত দিয়া ছবিবোৰৰ ওপৰত তোমাৰ নিজৰ বহীত দহোটাকৈ বাক্য লিখা। কামাখ্যা মন্দিৰ, হুমায়ুনৰ সমাধি, কুতুব মিনাৰ, মুদ্ৰা, ঠিক আছে? তো ছাত্ৰ ছাত্ৰীসকল এই প্ৰশ্নটো পৰীক্ষাত এইদৰে নাহি এইদৰে আহিব পাৰে যে চমুটোকে লিখা, কামাখ্যা মন্দিৰ, হুমায়ুনৰ সমাধি, কুতুব মিনাৰ, মুদ্ৰা, অৰ্থাৎ এই বিষয়বিলাকৰ ওপৰত তোমালোকক চমুটোকাও লিখিব দিব পাৰে, ঠিক আছে? চ' তোমালোকে ইয়াৰ উত্তৰটো এইদৰে লিখিবা আৰু তোমালোকে পাৰিলে এই চমুটোকেবিলাক অলপ লংকৈ লিখিবলৈ চেষ্টা কৰিবা, ঠিক আছে? চ' এইদৰে লিখিবা কামাখ্যা মন্দিৰ, কামাখ্যা মন্দিৰ গুৱাহাটীৰ নীলাচল পাহাৰত অৱস্থিত। কিছুমান ধৰ্মপুথিমতে কামাখ্যা মন্দিৰ প্ৰাচীন কামৰূপৰ সোমাজত অৱস্থিত। কথিত আছে যে কামাখ্যা মন্দিৰলৈ অহা যোৱা বাটটো পোনপ্ৰথমে নৰকাসুৰে নিৰ্মাণ কৰিছিল।
নেক্সট হুমায়ুনৰ সমাধি। হুমায়ুনৰ সমাধি দিল্লীত আছে। বাবৰৰ পুত্ৰ হুমায়ুনে পাচিয়ান কাৰিকৰ মিৰাক মিৰ্জা গিয়াছৰ হতুৱাই হুমায়ুনৰ সমাধি নিৰ্মাণ কৰিছিল। নেক্সট আছে কুতুব মিনাৰ। কুতুব মিনাৰ দিল্লীত অৱস্থিত। দাহ বংশৰ প্ৰতিষ্ঠাতা কুতুবুদ্দিন আইবাকে প্ৰখ্যাত কুতুব মিনাৰ সজোৱাৰ কাম আৰম্ভ কৰে, কিন্তু কুতুব মিনাৰৰ নিৰ্মাণ কাৰ্য শেষ কৰে ইলটুটমিছে। নেক্সট আছে মুদ্ৰা। মুদ্ৰা বিনিময়ৰ অন্যতম মাধ্যম। প্ৰাচীন কালত মুদ্ৰাৰ সলনি বিনিময় প্ৰথা ব্যৱহাৰ কৰা হৈছিল। সৰহভাগ প্ৰাচীন ভাৰতীয় মুদ্ৰা ৰূপৰ আছিল। মোগল সম্ৰাটসকলে ৰূপ, ব্ৰং, তাম আৰু সোণৰ মুদ্ৰা বনাইছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো কেনে লাগিছে তোমালোকে মোক কমেণ্ট কৰি জনাব। ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰিবা আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।